ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মানে আজি আমাৰ ঘৰলৈ আলহী আহিছে, মানে আমাৰ মাইনাৰ লগ হয়। আৰু এতিয়া মই ভাত বনাই আছোঁ আৰু মই কি কি বনাইছোঁ আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া মাইনা দুজনীয়ে চাহ খাই আছে আৰু ইয়াৰ মাইনাৰ ফ্ৰেণ্ড হয়। কি নাম তোমাৰ? প্ৰিন্সেছ। কি লিখা? বড়ো। আৰু এইটো আমাৰ গৰিমা বাইদেউ। এয়া চন্দা মাছ হয়, মানে এইটো মাছ বহুত খাই ভাল লাগে, মাইনাহঁতেও খাই ভাল পায়, সেইকাৰণে আনিছোঁ। কামটো আপোনালোকক নকওঁ। কেৰাহীত আছে, ভাজি আছোঁ, গাই চাওঁ। এয়া ব্ৰইলাৰ হয়, মানে মাইনাই ব্ৰইলাৰ বহুত খাই ভাল পায়। চাই থাকক গাইজ, মই এতিয়া বনাই আছোঁ, আপোনালোকক দেখুৱাম। গাইজ, এয়া আৰু সৰু মাছ আনিছোঁ, মানে ধুনীয়াকৈ জোল বনাম। আদা দিম, নেহৰু, পিঁয়াজ, জলকীয়া খাই মস্তি লাগিব। এয়া মই নেহৰু আদা খুন্দি আছোঁ, মানে মই মছলা দি আছোঁ। কালাৰটো ভাল হৈছেনে নাই না? হৈছে। মজা লাগিব ন? জাল দিয়া মাছ।